অসমত লগতে ভাৰতবৰ্ষত যি দ্ৰুত গতিত উন্নয়ন আগবাঢ়িছে, গতিকে ৰাইজ উন্নয়নৰ লগত থাকিবনে এইবোৰ বুজি নোপোৱা আংবাঙৰ লগত থাকিব? অভাৰব্ৰিজ বনোৱা মানে সমস্যা সমাধান নহয়। অভাৰব্ৰিজৰ তলত অলিয়ে গলিয়ে ৰাস্তাৰ যি দুৰৱস্থা, ড্ৰেইনৰ যিটো আজিৰ তাৰিখত আপুনি যদি যায় মানুহে কি কদৰ্য পৰিৱেশত মানুহ থাকিবলগীয়া হৈছে, বিশুদ্ধ খোৱা পানীৰ যিবিলাক অসুবিধা আছে। আজিৰ তাৰিখত গুৱাহাটীবাসীৰ ওচৰত যেনেধৰণৰ আগত আছিলে, এতিয়া তেনেকুৱা ধৰণৰ বিশেষ সমস্যা আমি দেখা নাপাওঁ। কাৰণ বিজেপিয়ে আজি গতল অকল গুৱাহাটীৰ কাৰণে নহয় গোটেই ভাৰতবৰ্ষৰ কাৰণে সমস্যা। আৰু মই কেনে মইতো মই চবতকৈ যোগ্য, সেইকাৰণে মোক আজি এই বিশ্বৰ সৰ্ববৃহৎ দল এটাই আমাৰ আজি আমাৰ দলত মানে নেতৃত্বৰ অভাৱ নাই। গুৱাহাটী হৈছে নৰ্থ ইষ্টৰ হাব আৰু গোটেই অসমৰ 126টা সমষ্টিৰ হাব। গতিকে গুৱাহাটী সমষ্টিটোক প্ৰতিনিধিত্ব কৰিবলগীয়া হ'লে আপুনি মানসিকভাৱে ৰাজনৈতিকভাৱে আপুনি গোটেই কথাখিনি আপুনি তৈয়াৰ হ'ব লাগিব। মই হৈছোঁ মোদীজীয়ে মন কী বাত কয়, এওঁলোকে ৰেডিঅ' খুলি খুলি শুনে। আমাৰ মানুহবিলাকৰ মন কী বাত শুনিবৰ কাৰণে নেতৃত্ব দিবলৈ মানুহ দিল্লীত নাই। লোকসভা নিৰ্বাচন সমাগত আৰু ইতিমধ্যে প্ৰতিটো ৰাজনৈতিক দলে নিজৰ নিজৰ প্ৰাৰ্থী ঘোষণা কৰিছে। বিজেপি মিত্ৰজোঁটে বিজেপিৰ প্ৰাৰ্থী গুৱাহাটীৰ বাবে বিজুলী কলিতা মেধিক তেওঁলোকে আগবঢ়াই দিছে আৰু সমান্তৰালভাৱে দেখা পোৱা গৈছে কংগ্ৰেছেও ইতিমধ্যে তেওঁলোকৰ নিজৰ প্ৰাৰ্থী ঘোষণা কৰিছে। গুৱাহাটীৰ বাবে গুৱাহাটী লোকসভা সমষ্টিৰ বাবে কংগ্ৰেছে মীৰা বৰঠাকুৰক আগবঢ়াই দিছে আৰু এতিয়া দেখা পোৱা গৈছে গুৱাহাটী লোকসভা সমষ্টিত দুই মহিলা প্ৰাৰ্থীৰ মাজত হ'ব তুমুল প্ৰতিদ্বন্দ্বিতা, তুমুল যুঁজ। আমাৰ সৈতে আছে বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি, তেখেত আমাৰ সৈতে আছে, তেওঁৰ সৈতে মই কথা পাতিব কাৰণে চেষ্টা কৰিম। বাইদেউ আপোনাক প্ৰথমতে শুভেচ্ছা জনাইছোঁ। ধন্যবাদ। বাইদেউ গুৱাহাটীৰ যুঁজখন এতিয়া দুগৰাকী মহিলাৰ মাজত হ'ব, বিশেষকৈ কংগ্ৰেছৰ মীৰা বৰঠাকুৰ, বিজেপিৰ বিজুলী কলিতা মেধি। আপুনি কিয় আপুনি কি ভাবে এই যুঁজখনক লৈ পেলাই আপুনি কিমান আত্মবিশ্বাসী আৰু কি হ'ব বুলি ভাবে? চাওক মোতকৈ আপোনালোকে বেছি ভালদৰে জানিব, কাৰণ আজি ভাৰতীয় জনতা পাৰ্টীৰ যিটো স্থিতি আৰু অন্য দলৰ যিটো স্থিতি সেইটো মোতকৈ আপোনালোকে বেছি ভালদৰে বুজি পাব, কাৰণ আপোনালোকে গোটেই ফিল্ডত থাকে। গতিকে আপোনালোকে নিজে নিৰ্ণয় কৰিব পাৰিব যে আচলতে যুঁজখনৰ ফলাফলটো কি হ'ব। কি ধৰণে আপুনি আত্মবিশ্বাসী? ধৰি লওক আপুনি আপোনাক ৰাইজে ভোট দিব, আপুনি কিভাৱে কিহৰ কাৰণে আপুনি আন প্ৰাৰ্থীতকৈ নিজকে বেছি যোগ্য বুলি ভাবে বা কিয় আপোনাক গুৱাহাটীবাসীৰ ৰাইজে আপোনাক জয়ী কৰাব বুলি আপুনি নিজে ভাবে? মই এইটো কাৰণেই আত্মবিশ্বাসী, কাৰণ বিশ্বৰ সৰ্ববৃহৎ এটা ৰাজনৈতিক দল ভাৰতীয় জনতা পাৰ্টী আৰু আমাৰ বিশ্ব নেতা নৰেন্দ্ৰ মোদী ডাঙৰীয়াৰ নেতৃত্বত আৰু আমাৰ ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ নেতৃত্বত অসমত লগতে ভাৰতবৰ্ষত যি দ্ৰুত গতিত উন্নয়ন আগবাঢ়িছে, গতিকে ৰাইজ উন্নয়নৰ লগত থাকিবনে এইবোৰ বুজি নোপোৱা আংবাঙৰ লগত থাকিব? গতিকে আপুনিয়ে ভালকৈ ক'ব পাৰিব। কিন্তু এটা প্ৰশ্ন যিহেতু আছে, প্ৰাৰ্থীও বহুত সময়ত নিৰ্ভৰ কৰে, সকলোৱে ভাবে কি এগৰাকী যোগ্য প্ৰাৰ্থী নিৰ্বাচিত হওক, দলৰ কথা আছে, দলৰ প্ৰভাৱ থাকে বা প্ৰতীকৰ প্ৰভাৱ থাকে বা দলৰ নেতৃত্বৰ প্ৰভাৱ থাকে। গতিকে দুগৰাকী মহিলা প্ৰাৰ্থী মীৰা বৰঠাকুৰ এইপিনে আৰু এইপিনে বিজুলী কলিতা মেধি, দুয়োগৰাকী মহিলা প্ৰাৰ্থীৰ ভিতৰত ব্যক্তিগত হিচাপে কাক আপুনি যোগ্য বুলি ভাবে আৰু কিহৰ কাৰণে যোগ্য বুলি ভাবে? আৰু মই কেনে মইতো মই চবতকৈ যোগ্য, সেইকাৰণে মোক আজি এই বিশ্বৰ সৰ্ববৃহৎ দল এটাই আমাৰ আজি আমাৰ দলত মানে নেতৃত্বৰ অভাৱ নাই। ইমান নেতৃত্ব মানে মহিলা পুৰুষ আৰু ইমান প্ৰতিগৰাকীয়ে আমাৰ মানে প্ৰাৰ্থী হ'বলৈ ইচ্ছুক আছিল, তাৰ ভিতৰত দলে আমাক বাছনি কৰি পেলাই আমাক যিহেতু প্ৰাৰ্থিত্ব দিছে, গতিকে তাত আৰু কোনো প্ৰশ্ন উঠিব নোৱাৰে। অত্যন্ত গুৰুত্বপূৰ্ণ সেই প্ৰশ্নটো মোৰ আছিল, যিহেতু 2019 চনতো আপোনাৰ নাম চৰ্চালৈ আহিছিল আৰু এইবাৰ আপুনি প্ৰাৰ্থিত্ব লাভ কৰিবলৈ সক্ষম হৈছে। ইমান প্ৰতিদ্বন্দ্বী থকাৰ পাছতো আপোনাক দলে নিৰ্বাচিত কৰিছে, প্ৰাৰ্থিত্ব আপোনাক প্ৰদান কৰিছে, কিহৰ কাৰণে বুলি ভাবে, কি কি যোগ্যতা চালে বা কিহৰ ভিত্তিত আপুনি এই প্ৰাৰ্থিত্ব লাভ কৰিবৰ কাৰণে সক্ষম হোৱা বুলি আপুনি নিজে ভাবে? নহয় চাওক, এইটো আপুনি আমাৰ নেতৃত্ব সুধিলে বেছি ভাল হ'ব, কাৰণ তেওঁলোকে মোক ছিলেক্ট কৰিছে। মইতো কৰ্ম কৰা মানুহ ন, মইতো আপোনাৰ গ্ৰাছ ৰুটৰ পৰা কৰ্ম কৰি গৈছোঁ। মই আপোনাৰ গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনত যেতিয়া বিজেপিৰ তেনেকুৱা কোনো ঢৌ নাছিল তেতিয়া মোক ৰাইজে মানে মনোনীত কৰিছে, মোক দলে মনোনীত কৰিছিল আৰু মোক ৰাইজে নিৰ্বাচিত কৰিছে, তেওঁলোকে মোক জিকাইছিল কাউন্সিলৰ হিচাপে। তাৰপিছত মই গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনৰ ডেপুটি মেয়ৰ হিচাপে মই যেতিয়া দায়িত্ব লৈছিলোঁ, আপোনালোকে তেতিয়াও ৰাইজৰ মাজত সুধিব পাৰে যে আমি কেনেধৰণে কাম কৰিছিলোঁ,
যিকোনো মানে তেওঁলোকে যদি যিকোনো ধৰণৰ প্ৰব্লেমছ লৈ পেলাই আমাৰ ওচৰত যেতিয়া গৈছিল এই প্ৰব্লেম পাৰ্য মানে আমি ছল্ভ কৰিবলৈ চেষ্টা কৰিছিলোঁ আৰু তাৰ ফল আমি এতিয়া যেতিয়া ৰাইজৰ মাজলৈ গৈছোঁ তেতিয়া হয় মোৰ মনত নাই কিন্তু তেখেতসকলৰ মাজৰ পৰা বহুতে কৈছে যে আপুনি মোক এনেধৰণে সহায় কৰি থৈছিলে গতিকে মোৰ বৰ ভাল লাগিছে আপোনাক পাঠিত্ব দিছে আপুনি মোক এনেধৰণে মানে বিভিন্ন ধৰণে তেওঁলোকে আহি পেলাই যেতিয়া কৈছে মোৰ নিজৰ মনত নাই মই আচলতে তেওঁলোকক কেতিয়া আৰু ক'ত সহায় কৰি থৈছিলোঁ কিন্তু সকলোতকৈ ডাঙৰ এটাই কথা যে আমি ফিল্ডত কাম কৰি ভাল পাওঁ আৰু মই নিজৰ ঢাকঢোল বজোৱা সেই ব্যক্তিত্ব মোৰ নাই সভানেত্ৰী পদত আছিলে তাৰপাছত আমি দেখা পাইছোঁ খুব বেছি আপুনি সংবাদ মাধ্যমত নোলায় বা আপুনি ওলাব নোখোজে এটা প্ৰশ্ন হ'ল গুৱাহাটী গোটেই অসমৰ আটাইকেইটা সমষ্টিৰ ভিতৰত গুৱাহাটীৰ সমস্যা সাংঘাতিক গুৰুতৰ সমস্যা কি কি নিৰ্বাচনী ইছ্যু হ'ব আৰু সেই সমস্যা বিশেষকৈ খোৱা পানীৰ সমস্যা বা আন যিবোৰ সমস্যা আছে সেই সমস্যাসমূহ আপুনি কি ধৰণে এড্ৰেছ কৰিব সেইখিনি সমস্যা সমাধানৰ বাবে কি ধৰণে আগবাঢ়ি যাব বুলি ভাবে আৰু সেইখিনি লৈ পেলাই ৰাইজক কেনেধৰণে আশ্বাসটো কৰিব কাৰণ কি ইতিমধ্যে সেই কংগ্ৰেছৰ আমোলত আৰম্ভ হোৱা কিছুমান প্ৰজেক্ট খোৱা পানীৰ প্ৰজেক্ট আজি পৰ্যন্ত বহু সম্পূৰ্ণ হৈ উঠা নাই বহুকেইটা প্ৰজেক্ট উঠা নাই গতিকে প্ৰত্যেকবাৰ নিৰ্বাচনৰ সময়ত গুৱাহাটীবাসী ৰাইজৰ এটাই দাবী থাকে আমাৰ খোৱা পানীৰ সমস্যা কেতিয়া সমাধান হ'ব বা আন যিবোৰ সমস্যাবোৰ আছে কৰ বৃদ্ধিৰ সমস্যাবোৰ আছে এইখিনি হয়তো আপুনি ক'ৰবাত গ'লে ক'ৰবাত সেই প্ৰশ্নখিনিৰ সন্মুখীন হ'ব আপুনি সেইখিনি কথা ৰাইজক কি ধৰণে আশ্বস্ত কৰিব সেই বিষয়ে চব বিভিন্ন ধৰণৰ অসুবিধা আছিল আমি এইটো নকওঁ যে একেবাৰে নাই কাৰণ আমি যেতিয়া ধৰক দায়িত্বত আছিলোঁ এজ এ কাউন্সিলৰ আমি যেতিয়া ধৰক তেতিয়া আমাৰ চৰকাৰ নাছিল তেতিয়া আমি 2013 আমি দায়িত্ব পাইছিলোঁ গতিকে তেতিয়া গুৱাহাটীখন এখন বেলেগ গুৱাহাটী আছিল আৰু এতিয়া আপুনি দেখিব যে আমাৰ চৰকাৰ অহাৰ পিছত যি দ্ৰুতগতিত উন্নয়ন হ'বলৈ ধৰিছে আৰু প্ৰব্লেমছবোৰ এতিয়া প্ৰব্লেমছ হৈ থকা নাই প্ৰব্লেমছবোৰ চলিউশ্যনৰ ৰাস্তাত গৈ আছে আৰু বহুতখিনি চলিউশ্যন হৈছে আৰু আগন্তুক দিনত খুব সোনকালে প্ৰায়খিনি প্ৰব্লেমছে চলিউশ্যন মানে ছল্ভ হ'ব আৰু গুৱাহাটীখনৰ আপোনালোকে দেখিছে যে ভাৰতীয় জনতা পাৰ্টিৰ আৰু মানে মিত্ৰজোঁটৰ চৰকাৰ অহাৰ পিছতে গুৱাহাটীখনৰ চেহেৰা খুব কম সময়ৰ ভিতৰতে সলনি হৈছে আৰু আগন্তুক দিনত খুব সুন্দৰভাৱে প্ৰতিটো প্ৰব্লেম ছল্ভ হ'ব ব্যক্তিগত প্ৰশ্ন কৰিছোঁ সময় প্ৰায় কম আমাৰ হাতত বাইদেউ শিক্ষকতাৰ পৰা ৰাজনীতিলৈ সেই যাত্ৰাটো কেনেকুৱা আৰম্ভ হৈছিল বিশেষকৈ ৰাজনীতিলৈ কি ধৰণে আহিব লগা হৈছিল বা কি ধৰণে আপুনি আহিছিল হয় চাওক আচলতে ৰাজনীতিলৈ মই যদিও 98 মোৰ মেম্বাৰশ্বিপ আছিল কাৰণ মই আগতো কৈছোঁ মোৰ দেউতা 92 পৰা এই দলৰ লগত জড়িত মোৰ স্বামী 95 পৰা এই দলৰ লগত জড়িত আৰু মোৰ 98 পৰা মোৰ মানে মই মেম্বাৰশ্বিপ লৈ থৈছোঁ বা আমি দেউতাৰ লগতে হওক বা মোৰ স্বামীৰ লগতে একদম গ্ৰাছৰ আমি সহায় কৰা তেনেকুৱা ধৰণৰ তেওঁলোকৰ লগত তেনেকৈ কাম কৰিছিলোঁ কিন্তু আচলতে মই একদম ইলেকট্ৰেল পলিটিক্সত তেনেকৈ আহিম বুলি মই ভবা নাছিলোঁ কিন্তু অল অভাৰ ছাডেন মই 2013 যেতিয়া মই যিহেতু ৰাইজৰ লগত কাম কৰিছিলোঁ সংঘ বা একদম সৰুৰ পৰা মইনা পাৰিজাতকে ধৰি ক্লাব তেনেকুৱা ধৰণৰ আমাৰ যিখিনি ৰাজহুৱা অনুষ্ঠান আছিল সকলোৰে লগত আমি জড়িত আছিলোঁ আৰু 2013 যেতিয়া আমি সেই সুযোগটো পালোঁ আৰু দলেও আমাক সেই সুযোগটো দিলে গতিকে আমি ৱাৰ্ডত ৰিপ্ৰেজেণ্ট কৰিলোঁ আৰু সেইখিনি সময়তে মই কৈ পেলাই ভাল পাম যে তেতিয়া আমাৰ এগৰাকীকৈ আমাৰ ৱাৰ্ডবোৰ খুব ডাঙৰ আছিলে আৰু এগৰাকী কাউন্সিলৰ আৰু 3 একে এৰিয়া মেম্বাৰ আছিলে গতিকে আমি কাউন্সিলাৰ আৰু প্ৰতিগৰাকী এৰিয়া মেম্বাৰে তেতিয়াই বিজেপিত জিকাবলৈ আমি সক্ষম হৈছিলোঁ গতিকে তেতিয়াই হয়তো মই মোৰ মনত এটা এনেকুৱা ভাৱ আহিছিল যে মই য'ত যিঘৰ মানুহৰ তাত গৈছোঁ তেওঁলোকে ইমান সুন্দৰকৈ আঁকোৱালি লৈছে ইমান মৰমেৰে আঁকোৱালি লৈছে আশীৰ্বাদ দিছে আৰু কোনো একো হাৱা নাই একো নাই চাৰিওফালে কেৱল কংগ্ৰেছৰ চৰকাৰ তেনেকুৱাটো যেন মোক মানে আঁকোৱালি লৈছে তেতিয়া মোৰ এটা আত্মবিশ্বাস আহিল যে হয় মই ৰাইজৰ কাম কৰি যাব পাৰিম আৰু তাৰপিছত আপোনালোকে এতিয়াও ৰেকৰ্ড খুচৰিলে পাব যে গুৱাহাটী মিউনিচিপাল কৰ্পৰেশ্যনত যিকোনো কামৰ প্ৰথম আৰম্ভণি মোৰ ৱাৰ্ডতে হৈছিল আৰু প্ৰথম শেষো মোৰ ৱাৰ্ডতে হৈছিল আৰু গুৱাহাটীত যিমানখিনি তেওঁলোকে যোনে যেনেকৈ গৈছিল মই গোটেই প্ৰব্লেমছখিনি ছল্ভ কৰিবলৈ মই চেষ্টা এটা কৰিছিলোঁ আহে আপুনি কি কি কাম কৰিব বুলি আপুনি আশ্বাস দিব ৰাইজক সেইখিনি প্ৰশ্ন পিছত আমি আপোনালোকক সুধিম যে আপুনি সেইখিনি প্ৰতিশ্ৰুতি আহিছে এতিয়াও কোনো ওজা বাইদেউক পালে আমি সুধোঁ বাইদেউ আপুনি সেইখিনি আপুনি প্ৰতিশ্ৰুতি দিছিলে গতিকে আপুনি কি কি প্ৰতিশ্ৰুতি দিব যিখিনি মই দেখোন কৈছোঁ যে আমাৰ প্ৰতিটো প্ৰজেক্ট ইমান সুন্দৰভাৱে চলি আছে গতিকে প্ৰতিটো প্ৰব্লেম চলিউশ্যনৰ ৰাস্তাত গতিকে যিমানখিনি প্ৰব্লেম চলিউশ্যনৰ ৰাস্তাত তাত যাতে ময়ো অৰিহণা যোগাব পাৰোঁ আৰু দ্ৰুতগতিত যাতে চলিউশ্যন কৰিব পাৰোঁ ছল্ভ কৰিব পাৰোঁ সেইটোৱে মোৰ মানে ইচ্ছা থাকিব আৰু মোৰ সেইটোৱে চেষ্টা থাকিব এই মুহূৰ্তত কি কি সমস্যা আছে আপোনাৰ চকুত গুৱাহাটীৰ সমস্যা এতিয়া এই মুহূৰ্তত মই কৈছোঁ যে সমস্যা
সকলো সমাধানৰ পথত গতিকে একো তেনেকুৱা বিশেষ সমস্যা আজিৰ তাৰিখত গুৱাহাটীবাসীৰ ওচৰত যেনে ধৰণৰ আগত আছিলে এতিয়া তেনেকুৱা ধৰণৰ বিশেষ সমস্যা আমি দেখা নাপাওঁ কাৰণ প্ৰতিটো আমাৰ এতিয়া আমাৰ শক্তিশালী আৰু আমাৰ ইমান এক্টিভ মুখ্যমন্ত্রী মহোদয়ে সুন্দৰভাৱে গোটেই সিস্টেমটো লৈ গৈছে গতিকে সকলো প্ৰব্লেম সলিউশ্যন খুব সোনকালে হ'ব গতিকে আমিও এইটো আশা কৰিছোঁ আৰু আমাৰ ফালৰ পৰা পাৰ্যমানে আমি তাক মানে আমাৰ সহায় সহযোগিতা আগবঢ়াম ধন্যবাদ এয়া আছিল বিজুলী কলিতা মেধি গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী আৰু ইতিমধ্যে আমি তেওঁৰ সাক্ষাৎকাৰ গ্ৰহণ কৰিছোঁ আৰু বিজুলী কলিতা মেধিয়ে তেওঁ মন্তব্য কৰিছে গুৱাহাটী এতিয়া বৰ বিশেষ কোনো ধৰণৰ সমস্যা নাই সকলো ধৰণৰ সমস্যা সমাধানৰ পথত বুলি তেওঁ উল্লেখ কৰিছে আৰু দেখা পোৱা গৈছে এতিয়া যিটো লোকসভা নিৰ্বাচনৰ বাবে সকলো দলে নিজৰ প্ৰাৰ্থী প্ৰায় তেওঁলোকে ঘোষণা কৰিছে কংগ্ৰেছে মীৰা বৰঠাকুৰক তেওঁ আগবঢ়াই দিছে প্ৰতিনিধিতাৰ বাবে কংগ্ৰেছৰ টিকট লাভ কৰিছে মহিলা প্ৰদেশ কংগ্ৰেছ কমিটিৰ সভানেত্ৰী মীৰা বৰঠাকুৰে আৰু বিজেপিৰ টিকট লাভ কৰিছে বিজুলী কলিতা মেধি বিজুলী কলিতা মেধিও প্ৰদেশ বিজেপিৰ সভানেত্ৰী পদত তেওঁ অধিষ্ঠিত আছিল গতিকে দুয়োগৰাকী মহিলা প্ৰাৰ্থীৰ মাজত হ'ব গুৱাহাটী লোকসভা সমষ্টিক লৈ নিৰ্বাচনী যুঁজ পৰৱৰ্তী সময়ত নিশ্চয়কৈ লক্ষণীয় হ'ব শেষ হাঁহি মাৰিবলৈ কোন সক্ষম হয় বিজেপিৰ গুৱাহাটী লোকসভা সমষ্টিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধিৰ সাক্ষাৎকাৰ ইতিমধ্যে আপোনালোকে শুনা পাইছে আৰু তাৰ পাছত এতিয়া আমি আপোনালোকক লৈ যাব খুজিছোঁ কংগ্ৰেছৰ লোকসভা সমষ্টিৰ গুৱাহাটীৰ প্ৰাৰ্থী মীৰা বৰঠাকুৰৰ কাষলৈ তেওঁ আমাৰ সৈতে আছে তেওঁৰ পৰাও জানিব বিচাৰিম যে তেওঁৰ পৰিকল্পনা কি গুৱাহাটী লোকসভা সমষ্টিক লৈ বাইদেউ প্ৰথমতে আপোনাকো শুভেচ্ছা জ্ঞাপন কৰিছোঁ হয় মই ধন্যবাদ জ্ঞাপন কৰিছোঁ কি সপোন লৈ আগবাঢ়ি গৈছে গুৱাহাটী লোকসভা সমষ্টিক লৈ আপোনাৰ কি ধৰণৰ সপোন আৰু প্ৰথমতে সেই প্ৰতিক্ৰিয়া জানি ল'ব খুজিম তাৰপাছত বিজুলী কলিতা মেধিকো আমি কেইবাটাও প্ৰশ্ন কৰিছিলোঁ সেই প্ৰশ্নখিনিৰ উত্তৰ আপোনাৰ পৰাও বিচাৰিম মোৰ প্ৰথম সপোনটো হৈছে দলৰ পতাকাখন যিটো দলৰ পতাকাখনে মোক আজি উচ্চ সন্মান দিছে পতাকাখন উচ্চ কৰাটো মোৰ প্ৰথম সপোন দলৰ কৰ্মীসকল তৃণমূলৰ যিসকল কৰ্মী যিসকল কৰ্মীয়ে উৎসাহেৰে কালি টিকেট দিছে বুলি কওঁতে যিসকল কৰ্মীয়ে উৎসাহেৰে ৰাতি 11:00-12:00 বজালৈকে মোৰ তাত আছে দলৰ কৰ্মীসকলক মানে মই মনোবল বৃদ্ধি কৰাত যাতে মই নেতৃত্ব দিব পাৰোঁ সেইটো মোৰ দ্বিতীয় সপোন তৃতীয় সপোনটো হৈছে যে গুৱাহাটীবাসী ৰাইজে মোক কিয় জিকাব মোৰ ভিজন কি মোৰ দৰ্শন কি মোৰ কথাটো হৈছে যদি আমি জয়ী হৈ যাব পাৰোঁ সন্মানীয় গুৱাহাটী বাসী ৰাইজে যদি মোক জয়ী কৰায় গুৱাহাটী হৈছে নৰ্থ ইষ্টৰ হাব আৰু গোটেই অসমৰ 126টা সমষ্টিৰ হাব গতিকে গুৱাহাটী সমষ্টিটোক প্ৰতিনিধিত্ব কৰিবলগীয়া হ'লে আপুনি মানসিকভাৱে ৰাজনৈতিকভাৱে আপুনি গোটেই কথাখিনি আপুনি তৈয়াৰ হ'ব লাগিব মই হৈছোঁ ইয়াত বহুত সমস্যা আছে অভাৰব্ৰিজ বনোৱা মানে সমস্যা সমাধান নহয় অভাৰব্ৰিজৰ তলত অলিয়ে গলিয়ে ৰাস্তাৰ যি দুৰৱস্থা ড্ৰেইনৰ যিটো আজিৰ তাৰিখত আপুনি যদি যায় মানুহে কি কদৰ্য পৰিৱেশত মানুহ থাকিবলগীয়া হৈছে বিশুদ্ধ খোৱা পানীৰ যিবিলাক অসুবিধা আছে আপুনি গোটেই নৰ্থ ইষ্টৰ আজি গোটেই অসমৰ মহিলাসকলে ইয়াত কাম কৰিবলৈ আহে বিভিন্ন মলত কৰে বিভিন্ন ব্যৱস্থাত কৰে ইয়াত যাতে ষ্টেট গভৰ্ণমেণ্টে আৰু আপোনাৰ এম পি মিলি কলাবৰেশ্যনত এটা ভাল সুন্দৰ পৰিৱেশৰ আমি ওমেন হোষ্টেল বনাব পাৰোঁ আমি জোতা কিনো এ চি ৰুমৰ পৰা চব্জি কিনো নলা নৰ্দমাৰ কাষৰ পৰা অৰ্গেনাইজ যাতে আমি এখন মাৰ্কেট হাইজিন মাৰ্কেট আমি বনাব পাৰোঁ চাৰিওফালে সেইটো মোৰ এটা দৰ্শন আছে লোকসভা সমষ্টি দীৰ্ঘদিনৰ পৰা বিজেপিৰ দখলত আছিল আৰু বিজেপিয়ে দখল কৰি আছিল এই লোকসভা সমষ্টি এইবাৰ এক প্ৰত্যাহ্বান হ'ব আপোনাক এই বিজেপিৰ দখলৰ পৰা উদ্ধাৰ কৰিবৰ কাৰণে এক প্ৰত্যাহ্বান হ'ব সেই প্ৰত্যাহ্বান কি ধৰণে গ্ৰহণ কৰিব মই কৈছোঁ আজি সুদীৰ্ঘ দিনৰ পিছত কংগ্ৰেছে এই ছিটটো দখল কৰিব মোৰ বিশ্বাস কাৰণ ৰাইজে দেখিছে এওঁলোকৰ হাতত ৰিপৰ্ট কাৰ্ড নাই সেইকাৰণে এওঁলোকে প্ৰাৰ্থী চেঞ্জ কৰি দিয়ে কিছুদিন পূৰ্বে আমি বিজুলী কলিতা মেধি আপোনাৰ মূল হয়তো প্ৰতিদ্বন্দ্বী হ'ব তেওঁক আমি এটা প্ৰশ্ন কৰিছিলোঁ গুৱাহাটীৰ সমস্যা লৈ পেলাই তেওঁ কৈছে গুৱাহাটী কোনো ধৰণৰ সমস্যা নাই যিখিনি সমস্যা আছে সেই সকলো সমস্যা সমাধানৰ পথত গোটেই গুৱাহাটী কোনো ধৰণৰ সমস্যা নাই বুলি তেওঁ মন্তব্য কৰিছে সেইটোৱে প্ৰধান সমস্যা বিজেপিয়ে আজি গতল অকল গুৱাহাটীৰ কাৰণে নহয় গোটেই ভাৰতবৰ্ষৰ কাৰণে সমস্যা য'ত ইলেকশ্যনলৈ একমাহ থাকোঁতে ইলেকশ্যন কমিশ্যনে ৰিজাইন দিবলগীয়া হৈছে এইটো বৃহৎ সমস্যা ৰিজাৰ্ভ বেংকৰ গভৰ্ণৰ ৰঘুৰাণ ৰাজন ডাঙৰীয়াই ৰিজাইন দিবলগীয়া হৈছে তেওঁলোকে আজিৰ তাৰিখত বিজেপিয়ে সমস্যা বিজুলী কলিতা মেধিয়ে ঠিক কৈছে যে গুৱাহাটীত সমস্যা নাই কাৰণ তেওঁলোকে সমস্যা নেদেখে তেওঁলোকৰ কথাটো হৈছে মোদীক তেওঁলোকে দেখে মোদীজীয়ে মন কী বাত কয় এওঁলোকে ৰেডিঅ' খুলি খুলি শুনে আমাৰ মানুহবিলাকৰ মন কী বাত শুনিবৰ কাৰণে নেতৃত্ব দিবলৈ মানুহ দিল্লীত নাই গতিকে সেই তেওঁলোকে প্ৰধান সমস্যা এই সমস্যা আঁতৰাব পাৰিলেহে পাকঘৰত আমাৰ বাইদেউসকলৰ টেমাত বস্তু ভৰ্তি হ'ব মহিলা সবলীকৰণ কথা কোৱা হয় কিন্তু লোকসভা যি 11খন আসনক ঘোষণা কৰিছে বিজেপিয়ে তাতে কেৱল এগৰাকী মহিলাক প্ৰাৰ্থিত্ব দিছে আৰু ইতিমধ্যে আপোনালোকে যিকেইখন 12খন আসন ঘোষণা কৰা হৈছে দুগৰাকী মহিলাক প্ৰাৰ্থিত্ব দিয়া হৈছে মহিলাক লৈ কি ধৰণে না চাওক তেওঁলোকে মহিলা সবলীকৰণৰ কথাটো ক'ব নাপায় 33% ৰিজাৰ্ভেশ্যনৰ কথা কৈ 14টাত এটা দিছে
কংগ্রেসে সদায় মহিলাক পঞ্চায়েতৰ পৰা আদি কৰি মহিলাক যদি প্ৰাধান্য দিছে কংগ্রেস দলে দিছে আৰু তেওঁলোকে মহিলা সবলীকৰণৰ কথাটো কলে শুভা নাপায় এই কাৰণে আজি তাৰিখত 1200 টকা যেটো অৰুণোদয় আবদ্ধ কৰিছে লাখপতি বাইদৰ কাৰণে ৰোডত দৌৰাই দৌৰাই ফুৰাইছে ডিজিটেল ইণ্ডিয়াৰ কথা কৈ অৰুণোদয় আনিবলৈ কিয় ফিল্ডত মহিলাসকলক ৰোডত সানবাৰ্ণ কৰায় এইটোতো কৰাব নালাগে ডিজিটেলি পইচাটো পঠাই দিলেই হয় এইকাৰণে মহিলাসকল কৈছে মহিলা বাধ্য কাৰণ পাকঘৰত তেওঁলোকৰ চৰা দামত বস্তু কিনিব নোৱাৰে যেতিয়া অৰুণোদয়লৈ যায় লাখপতি ফৰ্ম আনিব যায় আমাক কয় বাইদেউ উপায় নাইকাৰ কাৰণে গৈছোঁ কিন্তু আমাৰ পৰাই যে লৈ গৈ আছে আমি বুজি পাওঁ কিন্তু তথাপিও 1200 টকা এটা আনিলে ল'ৰা ছোৱালীলৈ আবেলি আমি মেগী পেকেট এটা লৈ যাব পাৰোঁ এই পৰ্যায়লৈ যে মহিলাক লৈ গৈছে মহৰ 24ত বিজেপিৰ বিৰুদ্ধে মহিলাই লগাব মই বিশ্বাসী অসমৰ মহিলাই সচলত মোৰ লগত কেমেৰাৰ কেমেৰাটো লৈ বলকচোন হাজাৰ হাজাৰ মহিলাই ডেইলি প্ৰতিবাদ কৰি আছে এই মহিলাসকলে মোহৰ লগাব যিজন যোৱাবাৰৰ যিজন সাংসদ আছিল কুইন ওজা বৰ্তমান তেওঁ যিহেতু সাংসদ হৈ আছে বাৰু কুইন ওজাক প্ৰাৰ্থিত্ব নিদিয়া বিষয়টোৱে ক'ৰবাত ক'ৰবাত ব্যৰ্থতা খোজায় নেকি বিজেপি সাংসদ ডেফিনেটলি ইয়াৰ আগৰ ইলেকশ্যনটোত 158 ছিটিং এম পিক কাটি দিবলগীয়া হৈছে কিয় ৰিপৰ্ট কাৰ্ড নাই এওঁলোকৰ হাতত এওঁলোকৰ হাতত ৰিপৰ্ট কাৰ্ড নাই সেইকাৰণে বদলাই দিবলগীয়া হৈছে যে সৰ্বানন্দ সোণোৱাল স্পেয়াৰ টায়াৰৰ নিচিনা আজি ৱট ফিট কৰিছে কালি টট ফিট কৰিছে কালি থট ফিট কৰিছে আজি কামাখ্যাত প্ৰসাদ ট্ৰাছা নিজৰ ৰিপৰ্ট কাৰ্ড নাই নহয় এই যে আপুনি মনত পেলাই পেলাই এই কথাটো লিখিবচোন যে খুব যে আদৰ্শ গাঁও বুলি নৰেন্দ্ৰ মোদীয়ে এখন চিঠি পঠাইছিলে নহয় কামাখ্যা প্ৰসাদ ট্ৰাছালৈ আদৰ্শ গাঁওখন ক'ত আছে এপাক মোক লৈ যাবচোন মই চাই আহিম গতিকে এওঁলোকে বাকী ফাঁকি আৰু বিজ্ঞাপনেৰে চলাইছে আপোনালোকৰ এটা শ্লোগান আছিল বিজেপি প্ৰাৰ্থীৰ বিৰুদ্ধে বিজেপিৰ বিৰোধীৰ এজন প্ৰাৰ্থী বিজেপিৰ প্ৰাৰ্থীৰ বিৰুদ্ধে বিৰোধীৰ এজন প্ৰাৰ্থী ক'ৰবাত নহয় ক'ৰবাত দেখা পাইছে আম আদমী পাৰ্টীৰ প্ৰাৰ্থীটো ঘোষণা কৰিছে গুৱাহাটীত ভৱেন চৌধুৰীয়ে তেওঁ প্ৰতিদ্বন্দ্বিতা কৰিব ক'ৰবাত ক'ৰবাত বিৰোধী ঐক্যৰ মাজৰ এই বিভাজনে আপোনালোকক ক্ষতিগ্ৰস্ত নকৰে চাওক বিৰোধী ঐক্যৰ মাজত বিভাজন বুলি নহয় ঘৰত পাঁচটা ল'ৰা ছোৱালী থাকিলেও কেতিয়াবা মত নিমিলে সেইবুলি আপুনি ক'ব নেকি যে পিতৃ মাতৃ বেলেগ তেনেকুৱা নহয় কথাটো মানুহ হাৰি যায় না ডেফিনেটলি প্ৰত্যাহ্বানটো থাকিব আগতেতো এলায়েন্স নোহোৱাৰ আগততো ছটা সাতটা পাৰ্টীয়ে ইলেকশ্যন খেলে তেতিয়া কংগ্ৰেছ জয় হোৱা নাই কিন্তু স্বাধীনতাৰ পিছত সিংহভাগ সময় ৰাষ্ট্ৰ নিৰ্মাণৰ ধাৰাটোক উতুত ৰখা পাৰ্টীটোৱে হৈছে ভাৰতীয় জাতীয় কংগ্ৰেছ গতিকে কোনোবাই ইলেকশ্যন খেলিব সেইটো ইমান ডাঙৰ থ্ৰেট নহয় যেতিয়া প্ৰত্যাহ্বানটো সন্মুখত থাকিব কেইজন মানুহে তাত যুঁজিবলৈ আহিছে সেইটো মই চাই যাম নে মই কেইজনক কেনেকৈ পৰাভূত কৰিম সেইটো মোৰ প্লেনিংটো কি হ'ব সেইটোহে বহুত ডাঙৰ কথা আটাইতকৈ ডাঙৰ শক্তি কি হ'ব মোৰ ডাঙৰ শক্তি মহিলা দুয়োগৰাকী প্ৰতিদ্বন্দ্বী মহিলা বিশেষকৈ যি মূল দুই প্ৰতিদ্বন্দ্বী মোৰ বিজুলী কলিতা মেধিলে শুভেচ্ছা আছে তেওঁ এটা সময়ত বিজুলী কলিতা মেধিলে মোৰ সহকৰ্মী আছিল শুভেচ্ছা আছে তেওঁৰ লগত মোৰ প্ৰত্যাহ্বান নহয় বিজেপি আৰু কংগ্ৰেছ ভাৰ্চেছ ইলেকশ্যন হ'ব গতিকে আমাৰ শক্তিটো হ'ব যে নৰেন্দ্ৰ মোদীয়ে যিবিলাক গেৰাণ্টি দিছিলে 2 কোটিকৈ চাকৰি দিব বুলি কৈছিলে 42% যুৱকৰ আজি হাতত চাকৰি নাই চাবকা সাথ চাবকা বিকাশৰ কথা কৈছে আদানী আম্বানীৰ হাতত বিকাশ হৈছে তেওঁলোকে যিটো কৈছিলে 15-16 মেত বিদেশী যাব কাহ আনিলে তেওঁলোকে কৈছিলে 15 লাখকৈ টকা দিব এতিয়া ATMৰ পৰা পইচা ওলালে পইচা যায় এই কথাবিলাক আজি তাৰিখত 11,442 স্কুল বন্ধ হৈছে মদৰ দোকান অলিয়া গলিয়ে হৈছে স্বচ্ছতাৰ ক্ষেত্ৰত ভাৰতৰ যিমান চিটি আছে তাৰ ভিতৰত আজি তাৰিখত গুৱাহাটীৰ অৱস্থান একেবাৰে তলত নিম্নগামী হৈছে এইবিলাক আমাৰ ইছ্যু হ'ব হয় ধন্যবাদ আছিল মীৰা বৰঠাকুৰ গুৱাহাটী কংগ্ৰেছ লোকসভা সমষ্টিৰ প্ৰাৰ্থী আৰু ইতিমধ্যে দুয়োগৰাকী প্ৰাৰ্থীৰ মন্তব্য আমি আপোনালোকক শুনাইছোঁ বিজেপিৰ প্ৰাৰ্থী বিজুলী কলিতা মেধি আৰু কংগ্ৰেছ প্ৰাৰ্থী মীৰা বৰঠাকুৰ সেই মন্তব্য শুনাইছোঁ নিৰ্বাচন সমাগত গতিকে ৰাইজেই ৰজা বুলি কোৱা হয় নিৰ্বাচনত গতিকে কোনগৰাকী প্ৰাৰ্থী বেছি যোগ্য সেয়া ৰাইজেই নিশ্চয়কৈ নিৰ্ধাৰণ কৰিব আৰু নিৰ্বাচন অনুষ্ঠিত হোৱাৰ পাছত তাৰ ফলাফলতে পোহৰলৈ আহিব কোনে শেষ হাঁহি মাৰিবলৈ সক্ষম হয় গুৱাহাটীত